তোমালোক আটাইকে তোমালোকৰ প্ৰিয় চেনেল আসাম কোৰ্চলৈ মই দেৱজিতে স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'টিত আমি আলোচনা কৰিম দ্বিঘাত সমীকৰণ অধ্যায়টিৰ বৰ্গ সম্পূৰণ পদ্ধতিৰে আমি কেনেকৈ এটা দ্বিঘাত সমীকৰণ সমাধান কৰিব পাৰোঁ। এতিয়া নামটোতে গম পাইছে যে দ্বিঘাত সমীকৰণ এনেকুৱা সমীকৰণ য'ত যিটো অজ্ঞাত ৰাশি থাকি যাব সেই অজ্ঞাত ৰাশিটোৰ হাইয়েষ্ট পাৱাৰ সৰ্বোচ্চ ঘাত সেইটো দ্বিঘাত 2 দ্বিঘাত ডি সৰ্বোচ্চ ঘাত যেটো হ'ব দ্বিঘাত সমীকৰণটোৰ সৰ্বোচ্চ ঘাত অজ্ঞাত ৰাশিটোৰ হাইয়েষ্ট পাৱাৰ যেটো থাকি যাব এটো 2 হ'ব লাগে। তাৰ মানে এই ধৰণৰ সমীকৰণ ax² + bx + c = 0 এটো 0 হ'ব নোৱাৰে a not equal to 0 b and c যিকোনো হ'ব পাৰে 0 হ'ব পাৰে কিন্তু এটো 0 হ'ব নোৱাৰে। এই ধৰণৰ সমীকৰণক আমি দ্বিঘাত সমীকৰণ বুলি কওঁ। এই সমীকৰণটো আমি বৰ্গ সম্পূৰণ পদ্ধতিৰে কি ধৰণে সমাধান কৰিব পাৰোঁ। বৰ্গ সম্পূৰণ পদ্ধতিৰে এই ধৰণৰ সমীকৰণ কেনেকৈ সমাধান কৰা হয় আমি হেতুই আলোচনা কৰিম আজিৰ ভিডিঅ'টি। আৰু ইয়াৰ কাৰণে দুটাই ফৰ্মুলা এটা হৈছে a + b² a² + 2ab + b² আৰু আনটো হৈছে a - b² a² - 2ab + b² আমাৰ প্ৰয়োজন হ'ব। প্ৰথম কাম হৈছে চাও এই যে a² মানে ফাৰ্স্ট যেটো টাৰ্ম এটো স্কয়াৰ টাৰ্মস হ'ব লাগে ফৰ্মুলাটো মতে ফাৰ্স্ট টাৰ্মটো এটো স্কয়াৰ টাৰ্ম হ'ব লাগে এটো স্কয়াৰ টাৰ্মস হ'ব লাগে। আমি একেবাৰে সহজতে কেনেকৈ কৰিব পাৰোঁ প্ৰথম কাম হৈছে আমি এটো স্কয়াৰ কৰিব লাগিব x² এটোটো স্কয়াৰ হৈয়ে আছে x² হয় নাই জানো x² হৈয়ে আছে 3 নন স্কয়াৰ টাৰ্ম সো এটো আমি গোটেইটো ডিভাইড কৰি দিম কেৰে ডিভাইড কৰিম 3 ৰে প্ৰত্যেকটো টাৰ্মকে ডিভাইড কৰিম আৰু 3x² 3 ৰে ডিভাইড কৰা -5x / 3 ৰে ডিভাইড কৰা +2/3 = 0 जो আমি কি কৰি দিলো 3 ৰে গোটেই কেটাকে ডিভাইড কৰি দিলো কিয় ডিভাইড কৰি দিলো 3 টু নন স্কয়াৰ টাৰ্মস এই কাৰণে অনলি স্কয়াৰ টাৰ্মস আমি x ৰাখি দিছো এটা a² হ'ব লাগিব নহয় এই কাৰণে ডিভাইড কৰাৰ পিছত কি থাকি যাব এতিয়া x² - 5/3x + 2/3 = 0 এটো হৈ যাব। এতিয়া কি কৰা x² - 5/3x এই যেটো x ৰ কোএফিচিয়েন্ট আছে মানে x ৰ যেটো হহক আছে এটো আমি আধা কৰি দিম কিমান আছে x ৰ হহক 5/3 আছে সো 5/3 হাফ কৰি দিলে তাৰমানে আমি আৰু 2 ৰে ডিভাইড কৰি দিব লাগিব নহয় জানো 2 ৰে ডিভাইড কৰাৰ লগে লগে কিমান হ'ব তেতিয়ালে 5/6 হৈ যাব। এটা কামটো কৰা 5 ইয়াতে তুমি আধা কৰি 5/6x লিখা কি কৰি দিলো আমি ইয়াৰ হহকটোক আধা কৰি দিলো 2 ৰে ডিভাইড কৰি তেতিয়াটো 5/6 হৈ যাব আৰু ইয়াত আমি লিখি দিম কিমান 5/6 নহয় 5 এটো ঠিক আছে 5/3x ইয়াত 5/6 লিখা এবাৰ 5/6 প্লাস কৰা হহকটোক আধা কৰি 5/6 প্লাস কৰা আৰু 5/6 মাইনাস কৰি দিয়া ঠিক আছে 5/6 প্লাস কৰি দিলো 5/6 মাইনাস কৰি দিলো 5/6 কোৰ পৰা পালো x ৰ যেটো হহক আছিল 5/3 টোক আধা কৰি দিলো হাফ অফ 5/3 এটো কিমান হৈ যাব 5/6 প্লাস 5/6 মাইনাস এটো প্লাস এবাৰ মাইনাস এবাৰ এটো কৰি দিলে এটো কিবা সেন্স হ'ব জানো নহয় প্লাস 5/6 মাইনাস 5/6 কিমান 0 সো একো সেন্স নহয় 5/6 মাইনাস 5/6 এটো কেৱল প্লাস 5/6 মাইনাস 5/6 এ নহয় আমি এটো স্কয়ারও কৰি দিম 5/6 স্কয়ার মাইনাস 5/6 স্কয়ার প্লাস 2/3 = 0 এখানে আৰু এবাৰ কৈ দিছো প্ৰথম কাম কি আমি সাম 3x² - 5x + 2 = 0 ফৰ্মুলাটো মতে আমি কোন দুটা ফৰ্মুলা ব্যৱহাৰ কৰিম বৰ্গ সম্পূৰণ পদ্ধতিত সদায় a + b² আৰু a - b² ইয়াতে কি হ'ব লাগে a² সো এটো আমি a² টো ৰাখিম a² টাৰ্মসটো ৰাখিম বাকি যেটো হহক আছে 3 এটো আমি ডিভাইড কৰি দিম গোটেই কেটা টাৰ্মকে ডিভাইড কৰি দিলো 3x² / 3 5x / 3 2/3 = 0 3 কেনসেল হল যোৱাৰ পিছত তোমাৰ x² - 5/3x + 2/3 = 0 তাৰ পিছত আমি কি কৰিম যেটো সেকেন্ড টাৰ্মস x ৰ হহক যেটো আছে আমাৰ 5/3 টোক আধা কৰি দিলো তেতিয়া কিমান হৈ যাব 5/6
5/6 হৈ যাব 5/6 টু এবাৰ প্লাস এবাৰ মাইনাস প্লাস 2/3 টো আছে ইকুয়াল টু 0 প্লাস মাইনাস কিয় কৰিব পাৰো কাৰণ প্লাস মাইনাস এটো কৰি দিলে এটো ৰিজাল্টটো কি হৈ যাব 0 হৈ যাব 0 টো আমি প্লাস কৰিব পাৰো গটেটো আমি একো চেঞ্জ নহয় কেৱল 5/6 প্লাস আৰু মাইনাসে নহয় তাহাৰ স্কয়াৰ 5/6 আমি 5/6 ক আমি স্কয়াৰও কৰিম প্লাস 5/6 ক স্কয়াৰ কৰিম মাইনাস 5/6 ক স্কয়াৰ কৰিম স্কয়াৰ কৰি এড কৰি দিম ঠিক আছে নেক্সট আমি কি কৰিম এটা তাৰ পিছত আমাৰ কামটো হ'ব কি এইখিনি যে আছে x square minus 5/3x plus 5/6 square এইখিনিক আমি লিখিব পাৰো x minus 5/6 whole square তো এইখিনিক আমি কিয় এটো লিখিব পাৰো সো x minus 5/6 whole square equal to কি হৈ যাব x square ফর্মুলা মতে a minus b whole square এটো নহয় জানো a square x square minus 2 into x into 5/6 plus 5/6 whole square এটো নহব জানো এটা 2 3 যা 6 2 3 গুণ 6 এটা x square minus 5/3x plus 5/6 square তাৰ মানে এইখিনি যে আছিল x square minus 5/3x plus 5/6 square সেইখিনি মানে x minus 5/6 whole square নহয় জানো x square minus 5/3x plus 5/6 whole square এইখিনি মানে x minus 5/6 whole square গতি সেইকাৰণে আমি এইখিনি x minus 5/6 whole square বুলি লিখিব পাৰো এতিয়া এইটো যে আছিল minus 5/6 whole square এটো ইফালে লৈ আহো 5/6 whole square minus 2/3 মাইনাস আছিল এইফালে হার লগে লগে এটো প্লাস হৈ যাব প্লাস আছিল এইফালে চেঞ্জ হোৱাৰ লগে লগে মাইনাস হৈ যাব ঠিক আছে এটা x minus 5/6 whole square equal to 5/6 whole square so ইয়াক আমি কেনেকৈ লিখিব পাৰো 25/36 minus 2/3 এটো লিখা x minus 5/6 whole square equal to 36 and 3 LCM কিমান হৈ যাব লখাও 36 এ হ'ব 25 minus 3 36 ক ডিভাইড কৰিলে 12 টু যা 24 আচ্ছা এটো কিমান হৈ যাব তেতিয়া হলে x minus 5/6 whole square equal to কিমান 1/36 so এতিয়া স্কয়াৰ টো ইফালে হাললে এটো কিমান হৈ যাব x minus 5/6 এটো হৈ যাব প্লাস মাইনাস √1/36 নহব জানো x minus 5/6 equal to plus minus এটো মানে কিমান হৈ যাব 1/6 সো এটো তুমি ইফালে লৈ আহা এবাৰ x equal to 5/6 plus minus 1/6 therefore x equal to 5/6 plus 1/6 এবাৰ আৰু 5/6 minus 1/6 এবাৰ তাৰ মানে 6 LCM 5 plus 1 6 LCM ইয়াতে 5 minus 1 6/6 4/6 1 2 to the 4 2 3 the 6 2/3 তাৰ মানে আমি ৰুট মূল কি পালো এই যেটো সমীকৰণ আমাক দিয়া আছিল বৰ্গ সম্পূৰণ পদ্ধতিৰে দ্বিঘাত সমীকৰণৰ সমাধান মানে এই সমীকৰণটোৰ সমাধান আমি কি পালো এটাকে 3x square minus 5x plus 2 equal to 0 সমাধান ইয়াৰ কাৰণে আমি দুটা পালো এটা x equal to কিমান হ'ব পাৰে 1 আৰু আনটো x equal to কিমান হ'ব পাৰে 2/3 মই কয়বাৰ কৈ দিছো সো দ্বিঘাত সমীকৰণ মানে হাইয়েস্ট যেটো পাৱাৰ হ'ব সৰ্বোচ্চ যেটো ঘাত হ'ব এই অজ্ঞাত ৰাখিটোৰ কিমান হ'ব 2 d ঘাত কিমান হ'ব লাগিব d 2 এতিয়া ঘাতটো 2 হ'ব লাগিব দ্বিঘাত সমীকৰণ আমি গম পালো আৰু এই দ্বিঘাত সমীকৰণৰ যেতিয়া বৰ্গ সম্পূৰণ পদ্ধতিৰে সমাধান কৰিম বিশেষত তেতিয়া হলে ইয়াত আমি দুটাই ফৰ্মুলা ব্যৱহাৰ কৰিম এটা হৈছে a + b হোল স্কয়াৰ এটো কি a স্কয়াৰ + 2ab + b স্কয়াৰ a - b হোল স্কয়াৰ আন এটা ফৰ্মুলা ব্যৱহাৰ কৰিম a স্কয়াৰ - 2ab + b স্কয়াৰ এতিয়া চোৱা ইয়াত যেতিয়া আমাৰ a স্কয়াৰ হে থাকিব লাগে সো x স্কয়াৰ টো আছে কিন্তু 3 টো এটা সহগ আছে সো এটো আমি 3 টোক প্ৰথমে সহগটোৰে ডিভাইড কৰিম ইয়াতে যেটো সহগ থাকে 3 আছে 3 ৰে ডিভাইড কৰি দিম ঠিক আছে 3x স্কয়াৰ / 3 গুটে কিটাক ডিভাইড কৰি দিম ডিভাইড কৰি দিলো 3 ক্যান্সেল হৈ যাব যোৱাৰ লগে লগে কিমান থাকি যাব x স্কয়াৰ - 5/3x + 2/3 = 0 তাৰ পিছত তুমি কি কৰা যেটো x ৰ সহগ থাকে ইয়াতে কিমান আছে 5/3 আছে ইয়াক তুমি আধা কৰি দিয়া 5/3 আধা কৰাৰ লগে লগে কিমান হৈ যাব 5/6 হৈ যাব এটা 5/6 টু 5/6 ৰ স্কয়াৰ তুমি এবাৰ যোগ কৰা এবাৰ বিয়োগ কৰা প্লাস বাকিখিনি যি থাকে তুমি একো চেঞ্জ কৰিব নালাগে এটা এই গুটেইখিনিত আমি কি লিখিব পাৰো a - x - 5/6 হোল স্কয়াৰ কিয় লিখিব পাৰো আমি অলৰেডি দেখুৱাই দিছো যে x - 5/6
হোল স্কোয়ার এইটুক যদি আমি a মাইনাস বি হোল স্কোয়ার a মাইনাস বি হোল স্কোয়াৰত যদি আমি এইটুক এক্সপান্ড কৰোঁ তেতিয়াহ'লে আমি কিমান পাম x স্কোয়াৰ মাইনাছ 2 into 2ab নহয় জানো 5/6 plus b square 5/6 square 2 আৰু 6 এটো ক্যান্সেল কৰা লাগিলে 5/3x হৈ যাব তাৰমানে এইখিনি মানে তোমাৰ x - 5/6 whole square equal to -5/6 whole square আছিল এটা ইফালে লৈ আহিলো 5/6 whole square - 2/3 এইখিনি x - 5/6 whole square 25/36 - 2/3 LCM কিমান হৈ যাব 36 so itu 25 minus 24 1/36 এটা স্কয়ার টু এফালে হালে কি হৈ যাব স্কয়ার রুট আহি যাব প্লাস মাইনাস আহি যাব তেতিয়া সো বাকিখিনি আৰু তোমালোকে বুজি পাইছা এটা হয়তো কনফিউজন থাকি যাব পাৰে যে ইয়াতে আমি a - b হোল স্কয়ার ইউজ কৰিম নে a + b হোল স্কয়ার ইউজ কৰিম তোমালোকে চাবা যে x ৰ যেটো কোএফিচিয়েন্ট আছে হেতু মাইনাস নে প্লাস যদি মাইনাস তেতিয়াহলে a - b হোল স্কয়ার যদি এটো প্লাস থাকে তেতিয়াহলে a + b হোল স্কয়ার ঠিক আছে সো এটো হচ্ছে বর্গ সম্পূরণ পদ্ধতিৰে রেখা সমীকৰণৰ সমাধান হেক করো না না আর এটা করো হেক করো না এইটো এটা দিব পারি মানে এইটো এটাতে আৰু এটা এক্সাম্পল কৰি দিব পারি কিমান মান হল হৈছে না বেছি হল নেকি নেক্সট ইটো এটা যদি কৰা নেক্সট ইটো এটাটো কৰিব পাৰা কাটি নেক্সট দিব নহয় ইটোৰে যে ফৰ্মুলাটো এইটোৱে বর্গ সম্পূরণ পদ্ধতিয়ে হ'ব আৰু এটা বেছিকালি 10 মিনিট কৈছিল 10 মিনিট মোটামুটি 4 মিনিট হৈছে আছে নহয় ঠিক আছে দিও এটা আৰু এতিয়া আমি আন এটা উদাহৰণ লম বৰ্গ সম্পূৰণ পদ্ধতিৰে ৰেখা সমীকৰণৰ সমাধান এইটোৰে সো x স্কয়াৰ + 4x - 5 = 0 সাপোজ আমি এইটো এটা সমীকৰণ ললো x স্কয়াৰ + 4x - 5 = 0 একেটাই কথা আমি ইয়াতে কোনটো ফৰ্মুলা ইউজ কৰিম হয় a + b হোল স্কয়াৰ নতুবা a - b হোল স্কয়াৰ a + b হোল স্কয়াৰটো আমি জানো a স্কয়াৰ + 2ab + b স্কয়াৰ আৰু a - b হোল স্কয়াৰ হলে a স্কয়াৰ - 2ab + b স্কয়াৰ এটা আমি কি কৰিম সো ইয়াত এটো স্কয়াৰ হৈয়ে আছে ফার্স্ট যেটো টার্ম আছিল এটো স্কয়াৰ হৈয়ে আছে তো ইয়াত আমি একো কৰিব নালাগে স্কয়াৰ অলৰেডি আছে সো এটা আমি কি কৰো যেটো আমাৰ x ৰ হহক আছে আমি আগতেই কৈছো নহয় x ৰ যেটো হহক আছে তাক আমি কি কৰিম 2 ৰে হৰণ কৰিম আধা কৰিম সো ইয়াতে কিমান আছে 4 আছে তুমি 2 ৰে হৰণ কৰা কিমান হ'ব তেতিয়া হলে 2 হ'ব আৰু এটো আধা কৰি আমি কি কৰিম এটো আমি আধা কৰি কি কৰিম এবাৰ স্কয়াৰ কৰি দিম প্লাস আৰু এবাৰ মাইনাস কৰি দিম ঠিক আছে এটো এবাৰ আমি স্কয়াৰ কৰি দিলো এবাৰ আমি প্লাস কৰি দিলো এবাৰ মাইনাস কৰি দিলো প্লাস মাইনাস কৰাৰ পিছত এটো 0 হৈ যাব সো চেম হৈ থাকি যাব একো আমাৰ চেঞ্জ নহয় আৰু এইখিনি লৈকে আমি কি লিখিব পাৰো x + 2 হোল স্কয়াৰ কিয় লিখিব পাৰো সোৱা x + 2 হোল স্কয়াৰ ইকুৱেল টু কি হ'ব a + b হোল স্কয়াৰ নহব জানো x square plus 2 into x into 2 plus 2 square और माने x square plus 4x plus 2 square एटो x square plus 4x plus 2 square নাই জানো এটো আছে x square plus 4x plus 2 square সো ইয়াৰ হলনে আমি কি লিখব পাৰো x plus 2 whole square লিখব পাৰো প্লাস কিয় লিখি আছো ইয়াতে a minus b কিয় লিখা নাই মাইনাস লিখা নাই কাৰণে যেটো x ৰ কোএফিচিয়েন্ট আছিল 4 ইয়াৰ আগত সাইনটো কি আছে প্লাস আছে দ্যাটস ওয়াই প্লাস a plus b whole square minus 2 square মানে 4 minus 5 equal to 0 এতিয়া x plus 2 whole square equal to 4 plus 5 x plus 2 whole square equal to 9 x plus 2 equal to plus minus root over 9 square to ইফালে হালে গলে root over 9 হৈ যাব x plus 2 equal to plus minus 3 x equal to minus 2 plus minus 3
Therefore, x equal to এবাৰ কি হৈ যাব -2 + 3 হৈ যাব আৰু এবাৰ কি হৈ যাব -2 -3 হৈ যাব তাৰমানে এটো 1 হ'ব আৰু এটো -5 so 1 আৰু -5 এ হল এই যেটো আমাক বৰ্গ বা দ্বিঘাত সমীকৰণ দিয়া আছিল সেই দ্বিঘাত সমীকৰণটোৰ সমাধান বা সেই দ্বিঘাত সমীকৰণটোৰ ৰুট মূল বুলি কোৱা হয় অসমীয়াত